এইসকল যি ৰাজপত্ৰিত বিষয়া অভিযুক্ত সেইসকলৰ বিৰুদ্ধে যেতিয়া তদন্তকাৰী বিষয়াসকলে তেখেতসকলৰ বিৰুদ্ধে যেতিয়া চাৰ্জশ্বীট প্ৰস্তুত কৰিছে, চাৰ্জশ্বীটত আচলতে মূলত যিসমূহ বিষয় সেই বিষয়সমূহৰ ভিতৰত প্ৰাধান্য দিয়া হৈছে যে ফৰেনচিক বিজ্ঞানাগাৰৰ পৰা যিসমূহ আচলতে তথ্য প্ৰমাণ আছে সেইসমূহ যেতিয়া চাৰ্জশ্বীটত সন্নিৱিষ্ট কৰিব তেতিয়া একো একোগৰাকী ৰাজপত্ৰিত বিষয়া চাকৰিৰ পৰা বৰ্খাস্ত বা তেওঁলোকক গ্ৰেপ্তাৰ কৰাটো সহজ হৈ পৰিব। কিন্তু এই মুহূৰ্তত এটা ডাঙৰ কথা যে ফৰেনচিক বিজ্ঞানাগাৰত এইসকল প্ৰাৰ্থীৰ যি হস্তাক্ষৰত নমুনাত এইসকলৰ জালিয়াতি ধৰা পেলাব পৰা নাই। ইয়াৰ এটাই আচলতে কাৰণ হৈছে যে যি সময়ত এইসকল প্ৰাৰ্থীয়ে পৰীক্ষা দিছিল সেয়া 13 চনৰে হওক বা 14 চনৰে হওক যে পৰীক্ষা বহীত তেখেতসকলে ৰোল নম্বৰ লিখিছিল, তেখেতসকলৰ যে কোৰ্ট নম্বৰ লিখিছিল, কিন্তু বহীসমূহ খালী কৰি তাত জমা দিয়া হৈছিল। পৰৱৰ্তী সময়ত এইসকল ৰাজপত্ৰিত বিষয়াই সেই তেখেতসকলে যিহেতু বৃহৎ ধৰণৰ এতিয়া লেনদেন যিহেতু কৰা হ'ল, গতিকে সেইসমূহ ৰাকেশ পাল বাহিনীয়ে তেখেতসকলক সেই বহীসমূহ ব্লেংক যিসমূহ বহী টেবুলেশ্যন চিটসমূহ তেখেতসকলক যোগান ধৰিছিল আৰু তেওঁলোকে এটা নিৰ্দিষ্ট কোনো এটা প্ৰেছত বা কাৰোবাৰ ঘৰত বা কাৰোবাৰ ভাড়াঘৰত সেইসমূহৰ উত্তৰসমূহ তেখেতসকলে ক্ৰমিক নং অনুযায়ী তেখেতসকলে লিখি গৈছিল। এই ক্ষেত্ৰত এতিয়া তেখেতসকলে যিটো পূৰ্বতে সেইসমূহ বহীত লিখিছিল, গতিকে বৰ্তমান সময়ত যেতিয়া ফৰেনচিকত গৈ তেখেতসকলক লিখিবলৈ দিয়া হৈছে তেতিয়া তেখেতসকলৰ হস্তাক্ষৰৰ নমুনা একেই পাইছে। গতিকে তেওঁলোকে যে জালিয়াতি কৰিছিল সেই কথাটো এই মুহূৰ্তত প্ৰমাণ কৰিব পৰা নাই। দ্বিতীয়তে যে পূৰ্বৰ যিগৰাকী আচলতে সঞ্চালক আছিল ফৰেনচিকৰ, তেখেতসকল তেখেত যেতিয়া কাৰ্যনিৰ্বাহ কৰি আছিল সেই সময়ত বহু সংখ্যক অভিযুক্ত ৰাজপত্ৰিত বিষয় আহ যাহ চলিছিল ফৰেনচিক বিজ্ঞানাগাৰ আৰু সেইখিনি সময়তে আচলতে ধাৰণা কৰা হৈছিল যে সঞ্চালকৰ লগত তেখেতসকলৰ যথেষ্ট সু সম্পৰ্ক আছিল। হয়তো সেই সময়ত ফৰেনচিক লেবত থকা সেই বহীসমূহতো কিবা হয়তো গণ্ডগোল কৰিব পাৰে, সেই কথা সন্দেহ কৰিছে একাংশ লোকে। দ্বিতীয়তে ফৰেনচিকৰ ফালৰ পৰা এটা আচলতে কোৱা হৈছে যে ফৰেনচিক যিহেতু বিজ্ঞানাগাৰত এইসকলক জালিয়াতি ধৰা পৰাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, গতিকে মনোৰোগ বিশেষজ্ঞৰ যদি তেখেতসকলক নিৰীক্ষণ কৰি পুনৰ একো একোখন প্ৰশ্নকাকত যদি লিখিবলৈ দিয়া হয় তেওঁলোকে ধাৰাবাহিকভাৱে আচলতে সেইসমূহ একে হেণ্ডৰাইটিঙত আচলতে লিখিব পাৰে নে নোৱাৰে সেইসমূহ পৰীক্ষা ধৰা পৰিলে। আচলতে একাংশ ৰাজপত্ৰিত বিষয়াক বচাবৰ বাবে যিহেতু বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰা হৈছিল, কাৰোবাক গ্ৰেপ্তাৰ কৰা হৈছিল, কাৰোবাক নিলম্বন কৰা হৈছিল, আন কাৰোবাক হয়তো সোধা পোছা কৰিয়ে যাব দিয়া হৈছিল, গতিকে এই ক্ষেত্ৰত যিহেতু তেনেধৰণৰ এটা প্ৰস্তাৱ দিয়া হৈছিল, গতিকে সেই প্ৰস্তাৱসমূহ যদি কাৰ্যকৰী কৰে তেতিয়াহ'লে একাংশ ৰাজপত্ৰিত বিষয়া এই জালিয়াতিত তেওঁলোক তাত থকাটো আচলতে প্ৰমাণ হ'ল হয়। গতিকে এইসকলৰ ৰাজপত্ৰিত বিষয়ক বচাবৰ বাবে এনেধৰণৰ প্ৰস্তাৱসমূহক আচলতে অগ্ৰাহ্য কৰি থকা হৈছে। গতিকে ফৰেনচিক প্ৰতিবেদনত যেতিয়া আহিব যে তেওঁলোকৰ জালিয়াতি ধৰা পৰা নাই বা তেনেধৰণৰ কোনো বিসংগতি নাই বুলি যেতিয়া প্ৰমাণ ৰিপৰ্ট আহিব তেতিয়া একাংশ ৰাজপত্ৰিত বিষয় অনায়াসে আচলতে সাৰি যাব। গতিকে এই সমগ্ৰ বিষয়টোৱে এতিয়া আচলতে বুমেৰাঙত পৰিণত হ'ব।